শিশুসকলৰ শাৰীৰিক মানসিক শৈক্ষিক উৎকৰ্ষ সাধনৰ লক্ষ্যৰেই সৰস্বতী পূজাৰ দিনটোতেই অৰ্থাৎ তিনি ফেব্ৰুৱাৰীত দুনিয়াজানত ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম থকা ইউৰো কিটছ নামৰ এখন প্ৰি প্ৰাইমেৰী বিদ্যালয়ৰ শুভাৰম্ভ কৰা হয় দিওঁ আৰু ইয়াতে কাৰিকুলামটো যোনটো আমি ইয়াতে ফ'ল' কৰোঁ ইট ইজ কলেজ ইউনা ইট ইজ দ্য ছেভেন ভাৰ্জন আৰু প্ৰত্যেক বছৰে আমাৰ কাৰিকুলামটো এনহান্স বা আপগ্ৰেডো কৰা যায় আৰু অহাকালিৰ পৰা ইয়াতে এডমিশ্যন ষ্টাৰ্ট হ'ব একাডেমিক ছেন এপ্ৰিলৰ পৰা ষ্টাৰ্ট হ'ব টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স দুলীয়াজনৰ নাওশলীয়া বৰকুলা অঞ্চলত স্থাপন কৰা বিদ্যালয়খনত দুবছৰৰ পৰা ছয় বছৰৰ শিশুসকলক প্ৰাৰম্ভিক পাঠৰ জ্ঞান খেল ধেমালি আদিৰ জ্ঞান প্ৰদান কৰা হ'ব প্ৰথমে দুলীয়াজানবাসী সকলো ৰাইজলৈ আজি সৰস্বতী পূজাৰ দিনত আন্তৰিক শ্ৰদ্ধা নিবেদন জ্ঞাপন কৰিছোঁ আজি আমি ইফৰ এখন দুলীয়াজানৰ বাম শুকুটা নাশলীয়া মাজগাঁৱৰ অৱস্থিত এই স্কুলখন আমি আজি শুভ উদ্বোধন কৰা হ'ল দলীয়দান দেশী ৰাইজে এই স্কুলখনৰ জৰিয়তে আমি নিশ্চয় কণ কণ শিশুসকল উপকৃত হ'ব বুলি আমি খুবেই আশাবাদী বামহুকুটা গাঁৱৰ নিবাসী লীলা ধাদুমিয়াৰ জ্যেষ্ঠ কন্যা পিংকী ধাদুমিয়া শইকীয়া আৰু তেওঁৰ দৈ ভগ্নীৰ সহযোগত স্থাপন কৰা বিদ্যালয়খনৰ শুভ উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে ইউৰো কিটছ অসম শাখাৰ বিষয়া লতিকা দাস অনুষ্ঠানত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে সু লেখক দুলীয়াজান সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক দিলীপ বৰা জ্যেষ্ঠ সাংবাদিক পবিত্র বিদ্যালয় বিদ্যালয়খ স্থাপনের ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা পালন করা সন্দীপ সুথার অল ইন্ডিয়া লিমিটেডর বিষয়া গুঞ্জন শকিয়াকে ধৰি বহু সংখ্যক বিশিষ্ট ব্যক্তি তথা অভিভাবক উপস্থিত থাকে Now uh, Eurokids, if if I share a little about uh, the Eurokids, uh, they provide they have a preschool. And they are in uh, pan India. They are all over the India, and they also started internationally as well. Now, their primary focus is to provide education to uh, the preschool uh, children, uh, all the school, uh, other children be below six years. Whether they are in play group, they are in nursery, whether in junior KG or senior KG, all types of kids are taught here. And the focus is just ensuring on three things: uh, mind, uh, mind, uh, thinking about brain, how it can develop quickly before they actually reach, reach to the age of 6 so this is where our focus is and uh, this is what will be uh, will be ensuring that the education is happening until they get to 6 years of age bureau report to your home E <coughs> তাৰ জৰিয়তে আমাৰ শ্ৰদ্ধাৰ ধুনীয়া আৰু প্ৰমুখ্যে আজি এই আৰু মোৰ অতি কম শ্ৰদ্ধাৰ বিদ্যুত দা বিৰুদ্ধা আমি একেলগে কাম কৰা হ'ল বিৰুদ্ধা বেংকত আছিলে আমি চাৰ্ভে নাম একেলগে কাম কৰিছোঁ গতিকে সেইবিলাক আজি বৰদা নকৰোঁ অৱগতটো লাভ কৰাটো